is pineapple bagan ti sahilu society hari waterfall khelim boli bhabise ge akoman ne hi ami kakochang aisu ayushmita blog tu sabode khub bhal lagise aji enjoy korisu ami to apnalke ekke site pa mo waterfalls or ken ke namun na namun bo paru kintu nami nami me papa ju porayu na বন্ধুসকল আমি আজি কাকচাং আহিছোঁ কাকচাং পিকনিক খাবলৈ আহিছোঁ বিৰাট ধুনীয়া আমাৰ গোটেই ফেমিলি আহিছে এয়া ফেমিলিটো গোটেই পিকনিক কৰি আছে এয়া দেখিছে আপোনালোকে আৰু বিৰাট ধুনীয়া লোকেশ্যন আমি লোকেশ্যনটো পৰা অকণমান আগলৈ আহি খাইছোঁহি আপোনালোকে দেখিছে জেগাটো কিমান ধুনীয়া আৰু ইতিমধ্যে আমাৰ খোৱা চোৱা বনাই আছে বাই বাই আকৌ লগ পাম ঐ তাই বেমাৰ হ'ব ধুনু পম্পি দাঙি দিয়া হাই আৰহি কেনেকুৱা লাগিছে আজি আহি আৰ্হি ব্লগটোত আমি দিম আৰু ভাল লাগিছেনে আগতে আহিছা আগতে আহিছা নাই হয় নেকি ঠিক আছে টানি দিয়া টানি দিয়া পেণ্টটো টানি দিয়া ওপৰলৈ আৰু নতলৈ নানাবা কোন হয় ayushmita
আপনার ভিডিওতে লৈছো হ্যাঁ কম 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 আর্হি Bombe aqui. পম্পী ৰখি দিবা আকৌ পম্পী পালোহিয়ে ফটো এটা তুলিম ৰখা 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 দুইজনী ৰখাচোন কাকচাং ৱাটাৰফলছ আপোনাক দেখাইছোঁ ফ্ৰেণ্ডছ কেনেকুৱা লাগিছে ক'ব আজি নিউ ইয়েৰ টাউন আহিলোঁ 2022 চনৰ কাকচাং ৱাটাৰফলছ ইমান ধুনীয়া ফলছটো মোৰ লগত আহিছে আৰ্হি এয়া আৰ্হি এয়া ৰবি ৰবি এয়া আইতা বাই বাই লগ পাম আকৌ দেই
Nalang lang gulo. Hello. Hi. Hello. Bye-bye.